উদুলি মুরত গো তোমালে বাতে সাম ঘরলে মাতিলে মুক্তি তরল সোমাই যাম উদুলি এবি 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 ও ভন্তি তোমার ঘর পাম। ধন্যবাদ। ও কুড়ি কেটে দিয়ে লালই ভাদই সম্পাদ কতে নু গয়া সাগৈ ঢোল বাজিছে পেপা বাজিছে অহাবি তাকু দি ঐ ঘুরা দি দেহ মন তলা দেহ মন তলা করি সকলো ৰাইজকে আমি শুভেচ্ছা জনাইছোঁ ভোগালী বিহুৰ। আৰু এই ভোগালী বিহুৰ জুয়ে যাতে যত যিমান সেইবিলাক যাতে পুৰি চাই হয়, যাতে নতুন আনন্দ নতুন ফূৰ্তিৰে আমাৰ অসমীয়া মানুহৰ যিটো আমাৰ বাপতি শাসন সেইটো জীয়াই ৰাখক। আমি যাতে ভোগালী বিহুৰ এই উৎসৱটো প্ৰত্যেক বছৰে পালন কৰিব পাৰোঁ, এয়া আমাৰ যিটো প্ৰথমতে যিটো আমাৰ ভোগালী বিহু এই আজাৰত এইবাৰেই প্ৰথম। আৰু এই ভোগালী বিহুৰ জৰিয়তে আমাৰ সকলো মানুহে একত্ৰিত হৈছে আজি। আৰু ইয়াতে এটা ডাঙৰ অনুষ্ঠান কৰিছে যে যিটো অনুষ্ঠানেদি আমাৰ অলপ বয়সস্থ লোক 75 বছৰীয়া বয়সস্থ লোকো মাতি আনি ইয়াতে সন্মান জনোৱা হৈছে। আমি মহিলা সমিতি স্বৰ্গম মহিলাও ইয়াতে যোগদান কৰিছোঁ। এতিয়া আমাৰ মহিলাৰ খেল ধেমালি হ'ব, সকলো যাতে যোগদান কৰে। নমস্কাৰ, বিনয়।